নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ মই দেৱীকে আপোনালোকক স্বাগতম জনাইছো আৰক্ষী আৰক্ষী আৰু আৰক্ষী ৰাজ্যত এতিয়া কেৱল আৰক্ষীৰ খবৰ সুপাৰী মাফিয়াক 5 কোটি টকা দাবী কৰা বিয়াগম আৰক্ষী বিষয়া এতিয়া গেলাগৰমত থাকিব লগা হৈছে লকআপত মহিলা গরম গাত গরম পানি ঢালি জেলর ভাত খাইছে এগৰাকী মহিলা আৰক্ষী বিষয়ায় তার মাজতে সকলোৰে অলক্ষিত থাকি গৈছে এগৰাকী আৰক্ষী 11 দিনৰ সন্ধান নাই পলটনবজাৰ মহিলা থানাৰ আৰক্ষী কনিষ্টেবল গায়ত্ৰী হাজৰিকাৰ 4 ছেপ্টেম্বৰত হৰাইঘাট দলংত উদ্ধার হৈছিল গায়ত্ৰী হাজৰিকাৰ চেণ্ডেল চশমা আৰু মোবাইল তাৰ পিছৰে পৰা আজিলৈকে কোনো খবৰ নাই গায়ত্ৰী হাজৰিকাৰ সন্ধানত এছডিআৰএফ এনডিআৰএফে অভিযান চলাইছিল যদিও আজিলৈকে নাপালে কোনো সুসূত্ৰ অভিযানত এছডিআৰএফে এখন কাগজৰ টুকুৰা লাভ কৰিছিল বুলি প্ৰত্যক্ষদৰ্শীয়ে জনাইছিল যদিও এই সন্দৰ্ভত আৰক্ষীয়ে খোলা নাই কোনো ধৰণৰ মুখ সঁচাকৈ ব্ৰহ্মপুত্ৰত জাপ দিছে নেকি গায়ত্ৰী হাজৰিকাই যদিহে গায়ত্ৰী হাজৰিকাই ব্ৰহ্মপুত্ৰত জাপ দিছে তেনেহ'লে আজিলৈকে কিয় উদ্ধাৰ নহ'ল মৃতদেহ কাৰণ মৃত্যুৰ পিছত নদীত উপঙি থাকে মৃতদেহ নহ'লে চৰৰ পাৰত নাইবা বাংলাদেশতো মৃতদেহ উদ্ধাৰ হোৱাৰ নজিৰ আছে কিন্তু গায়ত্ৰী হাজৰিকাৰ আজিলৈকে এছডিআৰএফ এনডিআৰএফে কোনো মৃতৰ সন্ধান চলাইছিল যদিও আজিলৈকে কোনো সুসূত্ৰ লাভ নকৰিলে নে গায়ত্ৰী হাজৰিকাৰ নিৰুদ্দেশৰ আঁৰত কিবা অন্য কিবা ৰহস্য জড়িত হৈ আছে নেকি কাৰণ গায়ত্ৰীৰ নিৰুদ্দেশত আজিলৈকে আৰক্ষীয়ে কোনো ধৰণৰ মুখ নুখুলিলে এগৰাকী আৰক্ষী বিষয়াৰ যদি এনে হয় তেনেহ'লে সাধাৰণ লোকৰ ক্ষেত্ৰত কি হ'ব কেইবাবছৰ পূৰ্বে নয়ন ভট্টাচাৰ্য নামৰ এজন লোকো শৰাইঘাটৰ পৰা জাপ দিছিল ব্ৰহ্মপুত্ৰৰ বুকুত কিন্তু আজিলৈকে উদ্ধাৰ নহ'ল তেখেতৰ মৃতদেহ গায়ত্ৰী হাজৰিকাৰ দৰেই নয়ন ভট্টাচাৰ্যৰো গাড়ী চেণ্ডেল আৰু মোবাইল ফোন উদ্ধাৰ হৈছিল শৰাইঘাট দলঙৰ ওপৰত তাৰপিছত এছডিআৰএফ এনডিআৰএফে কেইবাদিনো ধৰি নয়ন ভট্টাচাৰ্যৰ সন্ধানত অভিযান চলাইছিল যদিও আজি পৰ্যন্ত নেপালে নয়ন ভট্টাচাৰ্যৰ মৃতদেহ এতিয়া প্ৰশ্ন হয় এনেকৈ তদন্তৰ মেৰ পাছত ওলমি ৰ'ব নেকি গায়ত্ৰী হাজৰিকা নয়ন ভট্টাচাৰ্যৰ উদ্ধাৰ অভিযান প্ৰথমে গায়ত্ৰী হাজৰিকাৰ নিখোজৰ আঁৰত শিলসাকোৰ উচ্ছেদ অভিযান বুলি বহুতে মত প্ৰকাশ কৰিছিল কিন্তু উচ্ছেদ অভিযানত গায়ত্ৰী হাজৰিকাক নিয়োগ কৰা নাছিল বুলি টুইটযোগে জনাইছিল ডিজিপি জি পি সিঙে নগাঁৱৰ ব্ৰহ্মপুৰৰ ঘৰ গায়ত্ৰী হাজৰিকা ছবছৰ ধৰি গুৱাহাটীত কৰ্মৰত আছিল গায়ত্ৰী হাজৰিকা কিছুদিন ধৰি জণ্ডিচ ৰোগত আক্ৰান্ত হৈ অসুস্থ হৈ আছিল পল্টনবজাৰ থানাৰ মহিলা আৰক্ষী কনিষ্টেবল গায়ত্ৰী হাজৰিকা